মুৰ্গী ফাৰ্ম বা পুখুৰী বা গাহৰি ফাৰ্মটো থাকিলে যদি কাৰোবাৰ যদি পুখুৰী থাকে তেতিয়াতো আপোনালোকৰ আৰু লাভ হয়। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই নিউ এপিছ'ড। মই আজি উপস্থিত হৈছোঁ দিল ধাবাত। অলৰেডি মই এটা ভিডিঅ' বনাই লৈ গৈছোঁ দাদাৰ পৰা। আজি নেক্সট ভিডিঅ' হৈছে, বহুতে কমেণ্ট কৰি থকাৰ কাৰণে আজি দাদাৰ ঠাইত ভিডিঅ' বনাব আহিছোঁ। আপোনালোকে শেষলৈকে চাওক, ভিডিঅ'টো চাই ভাল পাব। আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব আৰু কমেণ্ট কৰিব, আৰু লগতে যিসকলে মোৰ চেনেললৈ নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে ভিডিঅ'টো আপোনালোকে বন্ধুবৰ্গৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। বলক তেন্তে ভিডিঅ'টো পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ, আপোনাক মোৰ চেনেলত স্বাগতম জনাইছোঁ। অলৰেডি আপোনাক চাব এটা ভিডিঅ' বনাই লৈ গৈছোঁ। আজি বহুতে কমেণ্ট কৰি আছে এই সময়ছোৱাত গাহৰি ফাৰ্ম খুলি একো লাভ নাই, আপুনি তাক কি পৰামৰ্শ দিব বিচাৰে? লাভ নোহোৱা নহয়। লাভটো এতিয়া মই যেতিয়া আজি 3 বছৰ এই বস্তুটো মানে পুহিছোঁ। হয়, কোনে কি অভিজ্ঞতা পাইছে নাজানো, কিন্তু এতিয়া মই যিটো মানে পুহিছোঁ বা মোৰ লগৰ এজনে পুহিছে আৰু এজনে পুহিছে, তেতিয়া তাৰ লাভৰ বস্তুটো লোকচান বুলি কোনে কৈছে নাজানো, কিন্তু ইয়াত লাভটো আছে জানো? কিহৰ কাৰণে লাভ নাইকিয়া কোনে কৈছে সেইটো নাজানো। হয় হয়। এই চবৰ সময়ত আপুনি কেনেধৰণে এই ফাৰ্মখন যতন লৈছিলে? যতন মানে কেনেকুৱা ধৰণৰ, এতিয়া ধৰক আমি 2 টাইম আমি ইয়াক গাঁৱৰখিনি মানে খোৱা বোৱাটো দিব লাগে। আমি ৰাতিপুৱা 10টা বজাত দিলোঁ, আমি এদিন বনাই পেলাই আমি 2 টাইম দিওঁ। সন্ধিয়া দানাটো বনালোঁ, দানাটো বনাই পেলাই ৰাতিপুৱা আপোনাৰ 10টামান বজাত দিলোঁ 1 টাইম, আৰু আপোনাৰ ভাটিবেলা 4টা বা 5টামান বজাত তেনেকৈ দিলোঁ। দি পেলাই দিনটোতো আৰু আপোনাৰ একো কৰিব নালাগে, দানাখিনি দিয়াহে টাইমখিনি, আৰু চাফাৰটো আমি এবাৰেই কৰোঁ, দ্বিতীয়বাৰটো কৰিব নালাগে। তেতিয়া ইমান সময়টো দিব নালাগে, খালি দানাখিনি যোগান কৰাটোহে মেইন বস্তু। বেলেগটো একোতো অসুবিধা ইয়াত পোৱা নাই, বা বেমাৰ চেমাৰৰ পৰা ধৰি আজিলৈকে একো বেলেগ বেমাৰ পোৱা নাই। বেলেগে এতিয়া গাহৰি পুহিছে শুনা পাইছোঁ, এতিয়া তাৰপৰা কিবা বেমাৰ হৈছে মৰিছে কিবা, কিন্তু মোৰ ইয়াৰ পৰাতো একো বেমাৰ হোৱা নাই। মোৰ ইয়াৰ পৰা বহুতে পোৱালি লৈ পেলাই গৈছে। আপোনাৰ মৰিগাঁৱত নিছে, আপোনাৰ আমচৰিত নিছে, তেনেকৈ ধৰণৰ। আগতেও মই পুহিছিলোঁ, মানে এইখন আপোনাৰ হৈছে 3 বছৰ হৈছে। ইয়াৰ আগতে মই ৰহাৰ আপোনাৰ ৰদৈ ফাৰ্ম বুলি এখন পুখুৰী আছে, তাত মই পুহিছিলোঁ। তাত মানে 7 বছৰ কৰিছোঁ। 7 বছৰ দিন মই যিমান মানুহে পোৱালি নিছে, কিন্তু আজিলৈকে কোনো কোৱা নাই যে মোৰ এটা পোৱালি নষ্ট হৈছে বা বেমাৰ এটা হৈছে বা মোৰ পোৱালি তেনেকৈ দিয়া নাই আজিলৈকে, কিন্তু মানে কোৱা নাই। কিন্তু মই তাত তাৰ পৰা মানে অহা কাৰণটো কি হ'ল, তাত আপোনাৰ পুখুৰীটো খহি গ'ল। পুখুৰীটো খহি যোৱাৰ কাৰণে মই আগৰখিনি বেচি দিলোঁ। বেচি দি পেলাই মই লাভ নথকা আচলতে মই ইয়ালৈ কেতিয়াও নাহোঁ। আকৌ ইয়াত এতিয়া মোৰ 3 বছৰ হৈছে। 3 বছৰ এতিয়া মই বনাই লৈ পেলাইও মই এতিয়া ধৰ এইবোৰ 80,000মান টকাৰ মোৰ লাভতে আছে বুলি ক'ব। আৰু আপুনি এই ফাৰ্মখন বিক্ৰী কৰাৰ কথা কৈছে, গোটেই ফাৰ্মখন বিক্ৰী কৰাৰ কথা কৈছে। ভিডিঅ'ৰ জৰিয়তে আপুনি দৰ্শকক কি ক'ব বিচাৰে? মানে বিক্ৰী একচুৱেলি এইটো, এতিয়া মই ফাৰ্মখন এতিয়া 3 বছৰ বনাই মানে হ'ল। এতিয়া এবছৰ আপোনাৰ ডাঙৰ দীঘল কৰোঁতে দ্বিতীয়বাৰ পোৱালিখিনি মই বেচিলোঁ, খৰচত ওলালে। প্ৰথমবাৰ খৰচত গ'ল, দ্বিতীয়বাৰটো এতিয়া মোৰ এতিয়া লাভৰ ঘৰতে, লোকচানৰ ঘৰতটো নাই। সেই গতিকে কাৰণে বেচা কাৰণটো কি হ'ল, মই এতিয়া যিটো এজন মানুহ ৰাখিছোঁ, মানুহজন মানে এতিয়া তেওঁ গুচি গ'ল, আৰু মই এতিয়া মোৰ এখন হোটেল আছে, হোটেল এখনতো টাইম দিব লাগে। এতিয়া মানুহজন থকাৰ কাৰণে মই পাৰ্ট টাইম তেওঁ দানা চানা বনায়, তেওঁ দানা চানা আহি দিয়ে। মই কোনোবা টাইমত আহি পেলাই চাওঁহি, চোৱা কেতিয়াবা তেওঁ নাইকিয়া হ'লে ময়ো চাফা চিকুণ কৰি মেলি দানা চানা দিওঁ। সেই গতিকে আৰু এতিয়া মোৰ আজি অপাৰেশ্যন হোৱা মানে এতিয়া 4 মাহ হৈছে। 4 মাহত এতিয়া মোক ডক্টৰে ৰেষ্ট থাকিব দিছে, কষ্ট কৰিবলৈ দিলে। এতিয়া মই ফাৰ্ম যদি আমি কৰ্ম কৰা মানুহ, আমি কৰ্ম মানে কি আৰু ফাৰ্মটো পুহিবৰ কাৰণে আমি নিজে আহি লাগি ভাগি চাফা চিকুণ কৰি মেলি পেলাই কৰোঁ। এতিয়া সেইখিনি কৰিব পৰা নাই, আৰু তেনেকৈ কৰিব নোৱাৰে। গাহৰিখিনি বোলো নষ্ট হৈ যোৱাতকৈ বোলো মই পাৰিলে যদি এনেকুৱা এটা ফাৰ্ম আকাৰ যদি কোনোবা মানুহ যদি ওলায় দিব পাৰোঁ, তেতিয়া ফাৰ্ম পোৱা মানুহজনো অকণমান ভাল হ'ব, মোৰ কাৰণেও অলপ সুবিধা হ'ব। একেলগে দিব পাৰোঁ। আৰু আপোনাৰ যিজনে নিয়াৰ কাৰণে ইয়াৰ পৰা আপোনাৰ গৈ লৈ এবছৰৰ কাৰণে মানে বাট চাই থাকিব নালাগে। ঠিক আপোনাৰ 4 মাহ বা 4 মাহত যিমান খৰচ হৈছে সিমানখিনি ওলাই যাব, বা 6 মাহতে পইচাখিনি যিমানখিনি মোৰ পৰা লৈ যাব, সেইখিনি পইচাখিনি গোটেইখিনি পাই যাব। ঘৰটোৰ বিষয়টো সেইটো বাৰু বেলেগ কথা। আপোনাৰ ভিডিঅ'ৰ জৰিয়তে নিবনুৱা যুৱকক কি ক'ব বিচাৰে এখন গাহৰি ফাৰ্ম খুলি যে লাভৱান হ'ব পাৰে? হয়, মই আজিকালি গাহৰি ফাৰ্ম, মুৰ্গী ফাৰ্ম বা
পুখুৰী বা গাহৰি ফাৰ্মটো থাকিলে যদি কাৰোবাৰ যদি পুখুৰী থাকে তেতিয়াতো আপোনালোকৰ আৰু লাভ হয় কিয়নো আমাৰ যিটো এতিয়া খৰচ কৰি পেলাই সিহঁতক খুৱাইছোঁ এই যিটো মলটো ওলাই গাহৰি বা পুখুৰীত দিলে পুখুৰী মাছে খালে সেইটো পৰাও এটা দানাৰ পৰা আপোনাৰ ছেভ হ'ল তাত দানা দিব নালাগে আৰু ইয়াৰ পৰাও আপোনাৰ যিটো আপুনি পইচাটো পাব আৰু লোকচানৰ ঘৰতটো আজিলৈকে নাই যদি ভালকৈ ৰাখে এতিয়া মোৰ গাহৰি আজিলৈকে বেমাৰ চেমাৰ হোৱা বা তেনেকুৱা ধৰণৰ কিবা এটা অসুবিধা পোৱা নাই কেতিয়াবা কিবা কাৰণত জগা টাইমত বা কিবা কাৰণত কোনোবা গছকত মৰিছে কিবা এটা গছত কিবা আছে সেইটো ক্ষতি হ'ব পাৰে কিন্তু বেমাৰৰ কাৰণে কিন্তু হেমচেয়াৰ যিটো জাত কিন্তু হেমচেয়াৰ জাতটো কিন্তু বেমাৰটো একদম কম আৰু বেমাৰ নাই মই অহা পৰা ধৰি বেমাৰত কিন্তু গাহৰি মৰা নাই কিন্তু আজিলৈকে বা পোৱালি দিয়াতো অসুবিধা নাই আজি আমি গমেই নাপাওঁ ৰাতি পোৱালি দিয়ে ৰাতিপুৱা চাওঁ এখন পোৱালি এনেকৈ 10টা দিছে বা কেতিয়াবা 8টা দিছে এই সিমানেই থাকি যায় কিন্তু লোকচান হয় কেতিয়াবা দুটা বেছি হৈ গ'লে দুটা মানে ধৰ সৰু হৈ থাকে বাকীকেইটা ডাঙৰ হয় কিন্তু বেছি পোৱালি দিলে সেইটো অলপ মানে অকণ দিগদাৰ হয় এইকেইটা কিহৰ হয় এইটো হেমচিয়াৰ এই যে এই জগা মানে এমাহ হ'লে এমাহ হৈছে সেইজনো জগা এমাহ হৈছে 21কৈ জগিছে আৰু এজনী 8-8টাকৈ পোৱালি দিছে আৰু তাৰমানে কিছুমানে ভাবে যে 10টা 12টা পোৱালি হ'লে ভাল হ'ব প্ৰথম ভিডিঅ'টো বনাওঁতে এতিয়া আছিলে চাগে এইকেইটা আছিলে আপোনাৰ এইটো নেক্সট কেবিনটোত নেক্সট কেবিনটো আগৰ বাঁহৰ পোৱালি তাৰ আগৰ বাঁহৰ পোৱালি এইকেইটা মানে খাচী কৰি দিয়া হৈছে এইকেইটা খাচী কৰা নাই এইকেইটা ধৰ মাইকী পোৱালি আছে আৰু মতাও আছে দুটামান সেইকাৰণে এইকেইটা খাচী কৰি পেলাই দিয়া নাই এইটো হেমচিয়াৰ জাত হয় হেমচিয়াৰ জাত এইটো খানাপাৰাৰ পৰা মই আনিছিলোঁ যিটো ইয়াৰ মানে হেৰি কঠীয়াটো খানাপাৰাৰ পৰা আনিছোঁ আৰু ইয়াত খানাপাৰাৰ পৰা লৈছিলে হয় খানাপাৰাৰ পৰা মানে কি অনা উদ্দেশ্য কি ইয়াতেতো বহুত পোৱা যায় কিন্তু খানাপাৰা বিটটো চবেই কয় ভাল আৰু মানে বহুত গম পাইছোঁ আৰু মেইন বোলো বিটটোৰ কাৰণেই মানে কঠীয়াটো যদি ভাল হয় বোলে খেতিবলৈ ভাল হয় আৰু গাহৰিটো যদি মতাটো ভাল হয় বোলে মাইকীজনী যিয়ে হওক কিন্তু পোৱালি প্ৰডাকশ্যনটো ভাল হয় পোৱালি গ্ৰোথটো ভাল হয় সেই গতিকে কাৰণে মই খানাপাৰাৰ পৰা অলপ পইচা বেছিকৈ দিওঁ 3 মাহৰ পোৱালি বয়স এটাত মই 9,000 টকা দি পেলাই সেইটো বস্তু আনিছিলোঁ কিহত জড়িত হৈ আছে এতিয়া মোৰ হোটেল আছে হোটেল জড়িত পাৰ্ট টাইম ইয়াত পাৰ্ট টাইম তেনেকৈ ধৰণৰ এইটো লাগি থাকিব গাহৰি ফাৰ্ম কিয় কনচেপ্টটো ল'ব লগা হ'লে আপোনাৰ এতিয়া ভাবিছোঁ মানে মোৰ ধৰ হোটেলত অলপ মানে অলপ পেলনীয়া ভাত শাক চব্জি ওলায় আৰু সেইখিনি পেলাবৰ কাৰণে ভাল কাৰণে তাৰপিছত মই ভাবিলোঁ যে গাহৰি কেইটামান মানে পুহোঁতে তেতিয়া মই প্ৰথমতে পুহোঁতে তেতিয়া দেখিলোঁ দেখোনতো আপোনাৰ লছৰ ঘৰত নাই দেখোন আপোনাৰ গাহৰি ফাৰ্ম কৰি লছৰ ঘৰত নাই মই তেনেকৈ ইয়াত 3 বছৰ ইয়াৰ আগত মানে মই 7 বছৰ দিন মানে কৰিছিলোঁ মানে অলপ আঁতৰত এই ৰহা চাৰিআলি পুখুৰী আছে পুখুৰীত কৰিছিলোঁ তাত পুখুৰীটো খহি যোৱাৰ কাৰণে মই ইয়ালৈ মানে আনিবলগীয়া হ'ল এতিয়া মোৰ মানে বেচাৰ কাৰণটো হ'ল এতিয়া মোৰ সেই অপাৰেশ্যনটোৰ বিষয়ে মানে মোৰ অলপ অপাৰেশ্যন হ'ল আজি 4 মাহ হৈছে ডক্টৰে ৰেষ্ট থাকিব দিছে আৰু তেনেকুৱা এটা যে ফাৰ্ম এখন থাকে নিজেও আহি আগে পিছে লাগি ভাগি লৈ চাফা চিকুণ কৰি পেলাই দানা চানা মানুহ নাথাকিলেও নিজে কৰোঁ এতিয়া এইখিনি কৰিব পৰা নাই আৰু আজিকালি মানে মানুহৰ কাৰণে অকণমান দিগদাৰ পাবলৈ সেই গতিকে কাৰণে মই ভাবিছোঁ যদি কোনোবা ফাৰ্ম আকাৰ তেনেকুৱা ধৰণৰ মানুহ বহুত আছে বুজিব পৰা বা ফাৰ্ম আকাৰ কৰিব পৰা যদি লৈ যায় তেওঁলোকৰ মই যেনেকৈ চলিছোঁ তেওঁলোকেও তেনেকৈ আগলৈ ভালকৈ চলিব পাৰিব সেই গতিকে এতিয়া ধৰ কাৰোবাৰ বেপাৰী মাতিলে কালিলৈ আহি লৈ যাবহি কিন্তু কালিলৈ আহিলে লৈ গ'লে মই এতিয়া যিটো কষ্ট কৰি পেলাই পুহিছোঁ তাত তেনেকুৱা হয়তো মই সেইকেইটা পইচা নাপাব পাৰোঁ কিজানি মই তেওঁ যদি ফাৰ্ম আকাৰ পৰে মই যিখিনি দাম কম তাতকৈ অকণমান মই কমতো মানে দিম বুলি ভাবিছোঁ তেওঁ মোৰ ফাৰ্মখনৰ মানে আগলৈ জীয়াই থাকক কেতিয়াবা মোৰ যদি কিবা ফাৰ্ম কৰিবৰ কাৰণে মোৰ আকৌ যদি সক্ষম হয় তেতিয়া মই আকৌ এইবিলাক মই নিজে ফাৰ্মটো কৰিম বুলি তেনে ফাৰ্ম আকাৰে ফাৰ্মৰ আলাক দিম বুলি ভাবিছোঁ কোনোবা যদি তেনেকুৱা ধৰণৰ ওলায় তেতিয়া মই তেওঁক গোটেইখিনি তাৰমানে কি আৰু মতা এটা বিচাৰিব নালাগে বা মেইন বস্তু গাহৰি বিক্ৰী কৰা কথা কৈছে হয় গোটেইকেইটা মই বিক্ৰী কৰিছোঁ পোৱালিকেইটাও মই বেছি দিম আৰু এইকেইটাও মানে গোটেইখিনি মই বেছি দিম বুলি ভাবিছোঁ দাদা ধন্যবাদ থাকিল মোৰ চেনেলৰ তৰফৰ আৰু ভৱিষ্যতলৈ যেন আৰু আগুৱাই যাওক তাই কামনা কৰিছোঁ ধন্যবাদ